নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকক দেখুৱাব ওলাইছোঁ কণ্ঠশিল্পী দীপলিনা ডেকাৰ এটি পল ৰুৱানা গানটোৰ শ্বুটিঙৰ কিছু মুহূৰ্ত এটি পল গানটো কেনেকৈ শ্বুটিং কৰা হৈছিল চাওঁ আহকচোন লগতে ভিডিঅ'টো চাই কেনে পালে আপোনাৰ অনুভৱ তলত লিখিবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আহকচোন চাওঁ people.